ধনহৰি মহকুমাৰ মহকুমা অধিপতিৰ কাৰ্যালয়ৰ সন্মুখত কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে টাই অসম যুৱ পৰিষদৰ ধনহৰি মহকুমাৰ সমিতিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। 26 বছৰে টাই অসম যুৱ পৰিষদে জনজাতিটোৰ উন্নয়নৰ হকে কাম কৰি গৈছে, কিন্তু অসম চৰকাৰে তেওঁলোকৰ দীৰ্ঘদিনীয়া দাবী জনজাতিকৰণ আৰু স্বায়ত্ত শাসন প্ৰদানৰ ক্ষেত্ৰত আজি পৰ্যন্ত হেমাহি কৰি আহিছে। সেয়েহে আজি টাই অসম যুৱ পৰিষদে অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰে ধনহৰি মহকুমাৰ মহকুমা অধিপতিৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীলৈ এখন 4 দফীয়া দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰেৰণ কৰে। ধনহৰি মহকুমা মহকুমা অধিপতিৰ কাৰ্যালয়ৰ সন্মুখত আমি আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচীটা ৰূপায়ণ কৰিছোঁ। টাই অসম জনগোষ্ঠীটোক প্ৰতিবাৰে চৰকাৰে নিৰ্বাচনৰ আগমুহূৰ্তত যি প্ৰতিশ্ৰুতি প্ৰদান কৰে আজিলৈকে কিন্তু তেখেতলোকে আমাক জনজাতিকৰণ নিদিলে। তাৰ বাবে আমি আজি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ যে অতি সোনকালে টাই আহোম জনগোষ্ঠীটোক জনজাতিকৰণ প্ৰদান কৰাৰ লগতে 6 জনগোষ্ঠীৰ জনজাতিকৰণ প্ৰক্ৰিয়াটো অতি সোনকালে আগবঢ়াই নিব লাগে আৰু চৰকাৰে যি ধৰণৰ আচলতে আমাক প্ৰলোভন দি চৰকাৰ গঠন কৰাৰ আগতেই হওক তাৰ পাছত যেতিয়া চৰকাৰ গঠন কৰিবলৈ হয় নৰেন্দ্ৰ মোদীয়েই হওক আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হওক তেখেতলোকে যি ধৰণৰ প্ৰতিশ্ৰুতি আমাক প্ৰদান কৰিছিলে কিন্তু আজি পৰ্যন্ত ফলপ্ৰসূ নকৰিলে। আমাক আচলতে স্বায়ত্ত শাসন প্ৰদান কৰিম বুলি তেখেতলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে, তেখেতলোকে সেয়াও আচলতে ফলপ্ৰসূ নকৰিলে। তাৰ বাবে আমি তেখেতলোকক অতি সোনকালে আমাৰ এই দাবীসমূহ আজি আমি মহকুমা অধিপতি কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট কৰিছোঁ। অনাগত দিনত আমি আহোম 40 লাখ আহোম সম্প্ৰদায়ৰ ব্যক্তি অসমৰ তেখেতলোকে আমি তীব্ৰতৰ আন্দোলন গঢ়ি তুলিম, অন্যথা কিন্তু আমি তেখেতলোকক আমি সকীয়াই দিছোঁ যে আপোনালোকে অতি সোনকালে আমাক জনজাতিৰ মৰ্যাদা যাতে প্ৰদান কৰে। আমি আজি মহকুমা অধিপতি কাৰ্যালয়ত আমি দাবী সম্বলিত এখন স্মাৰকপত্ৰ প্ৰদান কৰিম আৰু সেই স্মাৰকপত্ৰৰ যোগেদি আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি